উত্তরকর্তা যীশুখ্রীষ্টৰ সর্বশ্রেষ্ঠ অতুল নামত দনিকুটি হুন্টালে বিজ্ঞা কবি নন্দন আজি 12 এপ্রিল দিন শুক্রবার 2024 আজি যি বিষয় পাঠ করিম যি বিষয় শিকিম এল মৃত্যুর আগলৈকে আহক আমি চাওঁ পবিত্রাস্ত্র ইয়ার বিষয় কি কয় পাঠ করিম রুট এক হইতে সূত্র পদ আহক আমি পাঠ করো আপনার যি ঠাইত মৃত্যু হব মোরও সেই ঠাইতে মৃত্যু হবার তাতে মই মোর মৈদাম হব কেবল মৃত্যুর বাইরে আন কোনোৱে যদি মোক আপনার পৰা পৃথক করিব পারে তেন্তে যি হয় মোক অধিক দণ্ড দিয়ক রুটর সাতটা হিতেন্তে প্রকাশ করে যে মোয়াবিয়ার মহিলাগৰাকী নিজের হাউবেকর নৈমীর লগত থাকিবলৈ লোৱা দৃঢ়তা নৈমীর মৃত্যু হওয়া ঠাইতে তাই মরিবলৈ বৃদ্ধ পরিকর আছিল প্রাচীন ভারতের সতী নামৰ প্রথা আছিল যত এগারী বিধবাই নিজের মৃত্যু স্বামীর অন্তস্ক্রিয়া জুইকুড়াত জঁপিয়াই পড়ে আর নিজের প্রাণ এৰি দিয়ে কিন্তু রুট তেনে কোনো বাধ্যকতার অধীনত নাছিল কিন্তু হাউবেকর মৃত্যু হওয়া ঠাইতে মরিবলৈ তার সংকল্পত গভীর আধ্যাত্মিক অর্থ আছে যিসকলে সদায় খ্রিস্টত থাকে তেওঁলোকে তেওঁৰ মৃত্যুৰ উপমাত যোগ দিয়া হ'ব শাস্ত্ৰই কৈছে ৰোমিয়া 6:5 আৰু 8 কিয়নো তেওঁৰ মৃত্যুৰ সাদৃশ্যৰে আমি যদি সংযুক্ত হ'লোঁ তেনেহ'লে উত্থানৰ সাদৃশ্যৰে সংযুক্ত হ'ম কিন্তু আমি যদি খ্ৰীষ্ট সৈতে মৰিলোঁ তেনেহ'লে তেওঁৰ সৈতে জীয়াই উঠি জীৱনৰ ভাগী হ'ম সেই বিষয়ে আমি বিশ্বাস কৰোঁ যি মুহূৰ্তত আপুনি যীশুখ্ৰীষ্টক আপোনাৰ প্ৰভুৰ ত্ৰাণকৰ্তা হিচাপে গ্ৰহণ কৰে সেই মুহূৰ্ততে আপুনি পাপৰ বাবে মৃত্যুবৰণ কৰে আৰু আপুনি খ্ৰীষ্টৰ লগত ক্ৰুচত দিয়া হ'বলৈ নিজকে সমৰ্পণ কৰে সেইটোৱে আপোনাৰ আত্মাৰ মৃত্যুৰ স্থান মই খ্ৰীষ্ট হৈছে ক্ৰুচত সত হ'লোঁ মই জীয়াই আছোঁ বুলিও সেই এতিয়া মই নহয় খ্ৰীষ্টে মোৰ লগত জীয়াই আছে মোৰ শৰীৰত যি জীৱন এতিয়া আছে ঈশ্বৰ পুত্ৰত কৰা বিশ্বাসতে মই সেই জীৱন যাপন কৰিছোঁ তেওঁ মোক প্ৰেম কৰিলে আৰু মোৰ কাৰণে নিজকে সমৰ্পণ কৰিলে গালতীয়া 2:20 যীশুখ্ৰীষ্টক গ্ৰহণ কৰাৰ আগতে ছেণ্ট আগষ্টিনে অধৰ্মী জীৱন যাপন কৰিছিল খ্ৰীষ্টান হোৱাৰ পিছত তেওঁ নিজৰ পুৰণি পাপ জীৱনটো কবৰ দিলে এই ৰূপান্তৰৰ বিষয়ে অৱগত নোহোৱা তেওঁৰ প্ৰাক্তন প্ৰেমিকাগৰাকীয়ে তেওঁক সুধিলে আগষ্টিন তুমি মোৰ প্ৰতি ইমান উদ্যাহীন কিয় আগষ্টিনে তাইৰ ফালে ঘূৰি নাহিল কিয় ক'লে আপুনি এজন মানুহ কিন্তু খ্ৰীষ্টে মোৰ মাজত কেনেকৈ জীয়াই আছে মই একো নহয় এইদৰে তেওঁকৈ সেই ঠাইৰ পৰা গুচি গ'ল খ্ৰীষ্টত এজন ব্যক্তিক কবৰ দিয়া ঠাইখন আপুনি জানেনে সেই ঠাইতে তেওঁ আমি বাপ্তিষ্ম লৈ বাপ্তিষ্ম লোৱাৰ সময়ত আমি বুঢ়াজনক কবৰ দিওঁ তেওঁৰ সকলো খং ক্ৰোধৰ কামনাৰে আৰু আমি পানীত ডুবাই নিজকে শুদ্ধ কৰিলোঁ শাস্ত্ৰই কৈছে ৰোমিয়া 6:3 নতুবা আমি যিমান লোক যীশুখ্ৰীষ্টৰ উদ্দেশ্যে বাপ্তাইজিত হ'লোঁ সকলোৱে যে তেওঁৰ মৃত্যুৰ উদ্দেশ্যে বাপ্তাইজ হ'লোঁ ইয়াক আপোনালোকে নাজানা নেকি প্ৰভু যীশু বাপ্তিষ্মৰ বাবে আমাৰ বাবে এক মহান আদৰ্শ তেওঁৰ খোজ অনুসৰণ কৰিবলৈ আমাৰ বাবে এক আদৰ্শ থৈ গৈছে 1 পিত্ৰ 2:21 ঈশ্বৰ সন্তান যদি ৰুট এগৰাকী অনিহুদী মহিলা আছিল তথাপিও তেওঁৰ সেই প্ৰকাশ আছিল তেওঁৰ ওচৰত আপুনি বক হ'ব আৰু আত্মসমৰ্পণ কৰিবনে মন কৰিবলৈকে ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ এহেল প্ৰকাশিত বাক্য 4:4 আহক আমি পাঠ কৰি পবিত্ৰাস্ত্ৰজী কি বুলি কয় তেওঁলোক তিৰোতাসকলৰ সংগত কুলক্ষিত হোৱা নাই কাৰণ তেওঁলোকে অমৈথুন সেই মেৰ পোৱালী জললৈকে যায় তেওঁলোকো তাৰ পাছে পাছে তালৈ যায় ঈশ্বৰ মেৰ পোৱালীৰ উদ্দেশ্য প্ৰথম ফল হিচাপে তেওঁলোকক মনুষ্যসকলৰ মাজৰ পৰা কিনি লোৱা হ'ল আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৰ পৰ্দা অন্তা সকলো প্ৰতি চকীমা কৃপা ৰাজীৱৰ সদাবদাকালৈকে সকলো কথা ধন্যবাদ আমি হালিলোঁ।